Hey guys, namaskar sokoloke mur onno eta video le apnalu sokoloke swagatam janaisu aha kor apnalu sokolu bhale ase aji moi apnalukok logor eta home remedy share koribor karone ei video tu banalu aha kor apnalu sokolu ei home remedy tu sai bhal pabo etu suli karone bishike etu home remedy tu moi etu aji bahut bosoror pore nijor suli use kori ahisu moi bahut bhal phol paisu sei karone moi bhabilu apnalukor logotu etu moi share koru jate apnaluku ia pora upokrito hoy gotike mur video tu sai thakok home remedy tu jate আৰু যদি মোৰ নতুন নতুন ভিডিঅ'বিলাক পাব বিচাৰে তেতিয়া হলে মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি ল'ব আৰু এতিয়া বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো ৰেমেডিটোৰ কাৰণে মই প্ৰথমতে ললো মোৰ বাৰীতে থকা জবা ফুলৰ পাত ইমান বিশেষ নালাগে 10-15 টা জবা ফুলৰ পাত ল'ব আপোনালোকেও আমার ককও ধুনিয়াকে বহি আছে আমি বাহিরত কাম করা দেখি রেমেডিটোর কারণে মই এতিয়া লৈছো ইয়া জেতুকা পাত ধুনিয়াকে আপোনালোকে নিজৰ চুলিখিনিৰ জোখত জেতুকা পাত ললে হল আৰু তারপরে মই ইয়া লৈছো এই জবা ফুলৰ পাতখিনি যিখিনি মই এতিয়া ছিঙি আনিছিলোঁ সেইখিনি ইয়াৰ লগত দি পেলাই মই প্ৰথমতে এতিয়া মিক্সিত দিলোঁ এয়া ইমান ধুনীয়াকৈ পেষ্টটো হৈছে জবা ফুলৰ পাতটোৱে আচলতে ধুনীয়া আঠা এটা দিয়ে সেইকাৰণে এই পেষ্টটো বহুত বেছি ধুনীয়া হয় জেতুকাৰ লগত জবা ফুলৰ পাতখিনি দিলে আমাৰ চুলিৰ কাৰণেও জবা ফুলৰ পাত বহুত ভাল হয় চুলিখিনি খুব ধুনীয়াকৈ পিচল কৰি তোলে আমাৰ জব এই পাতটোৱে এতিয়া ধুনীয়াকৈ পেষ্টটো আপোনালোকে চুলিৰ গুৰিত লগাব আচলতে তালু লগাব লাগে চুলিখিনি যিহেতু আমাৰ গুৰিৰ পৰা গৈছে এনেকৈ ধুনীয়াকৈ গোটেই চুলিখিনি কভাৰ কৰি পেলাই সুন্দৰকৈ লগাই ল'ব এনেকৈ আগলৈও অলপ লগাই দিব চুলিৰ কালাৰটো বেছি তেতিয়া বহুত বেছি ধুনীয়া হৈ পৰে তারপর এনেকে খোপা বান্ধি ধুনিয়াকে আপনাদের কাম করে থাকিব পাৰিব 2-3 ঘন্টা এনেকে রাখার পিছত আপনাদের মুটো খালি পানিরে ধুই দিব দেউতা আজি ঘরলে যাবলে ওলালে মনটো বহুত বেছি বেয়া লাগিছিল ঘরের মানুহ আহিলে যেটা ঘরলে যাবলে ওলাই মোক কান্দি দিও লাগি যায় এতিয়া মই চুলিখিনি ধুনীয়াকৈ ধুই আহিলোঁ মই এতিয়া চুলিখিনি ধুওঁতে শ্বেম্পু বা চাবোন আজি ইউজ কৰা নাই কাইলৈ কৰিম আপোনালোকেও নকৰিব প্ৰথমবাৰতে শ্বেম্পু বা চাবোন ইউজ নকৰিব প্ৰথম দিনা এনেকৈ ধুনীয়াকৈ অকল পানীৰে ধুই থৈ দিব চুলিখিনি তাৰপৰা শুকোৱা পিছত আপোনালোকে তেল ইউজ কৰিব তেল লগাই পেলাই এদিন থৈ পাঁচদিনা ৰাতিপুৱা ধুনীয়াকৈ শ্বেম্পু বা চাবোন দি চুলিখিনি ধুই দিব আশা কৰোঁ আপোনালোকে ভাল ফল পাব মই অৱশ্যে নিজেই এই ৰেমেডিটোৰ পৰা বহুত বেছি ভাল ফল পাইছোঁ সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ আপোনালোকেও বহুত ভাল পাব যদি আপোনালোকে মোৰ ৰেমেডিটোৰ পৰা কিবা সুফল পায় তেতিয়াহ'লে মোক কমেণ্ট কৰি নিশ্চয় জনাব আজিলৈ ভিডিঅ'টোৰ পৰা আহোঁ থেংক ইউ